হ্যালো হ্যালো রাইজসকল, মই মনুষা আকৌ নতুন এটা ভিডিও লাগিছো আপোনালোকৰ আগত। পট আজি যদি আপুনি মোৰ ভিডিওটো প্ৰথমবাৰৰ বাবে চাইছে তেন্তে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব, আৰু আগৰ পৰা আপোনালোকে মোৰ ভিডিওটো চাই আছে যদি থেংক ইউ। মানে আজি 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 মানে এটা কথা কবলৈ আহিছোঁ, ৰ'ব মই বহি ল'ম তাৰপিছত কওঁ। মানে সবে মোক আজিকালি কৈ আছে, মানে মনুষা ইউ আৰ চেঞ্জ বুলি সবে মোক কৈ আছে। মানে মই আজি ৰাতিপুৱাৰ পৰা ভাবি আছোঁ মই ক'ত চেঞ্জ হ'লোঁ বোলো, মানে মই বুজি পোৱা নাই মই কেনেকৈ চেঞ্জ হৈ গ'লোঁ, কি চেঞ্জ হৈ গ'ল মোৰ। মানে ৰাতিপুৱাৰ পৰা মোৰ এটাই মানে মানে কি কওঁ, মানে এটা কথাই মানে ইয়াত খেলি আছে, মানে মই কি চেঞ্জ হৈ গ'লোঁ, কেনেকৈ চেঞ্জ হৈ গ'লোঁ ভাবি আছোঁ, কিন্তু পোৱাই নাই মই ক'ত চেঞ্জ হৈ গ'লোঁ মই নাজানো। ঠিক আছে, মানে চাওঁচোন মই এতিয়া অলপ চাওঁ আৰু নিজকে চাওঁ ক'ৰবাত চেঞ্জ আছে নেকি, মই আপোনালোকে ক'বচোন মই ক'ৰবাত চেঞ্জ হৈছোঁ নেকি। ঠিক আছে, ৰাইজসকল মোক চাবচোন মই কি চেঞ্জ হৈ গ'লোঁ, চব ঠিকে আছে নাক মোক চকু চব ঠিক থাকে, কি চেঞ্জ হৈ গ'ল। ৰ'ব মই আপোনালোকক কৈ আছোঁ এতিয়া মোৰ কি চেঞ্জ হৈ গ'ল। ঠিক আছে, মানে মই চব ঠিক থাকে আছোঁ, কিন্তু দিনে দিনে অলপ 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 কৰি ক্ষীণ হৈ আছোঁ। ঠিক আছে, সেইটোৱে মোৰ চেঞ্জ হৈছে, বাকী একোৱে মোৰ চেঞ্জ হোৱা নাই। ঠিক আছে, বহুত গৰম আৰু দেই, মাই গড, গৰম। ৰ'ব মই মুখতে ফেন লগাওঁ আৰু, জয় বজৰং বলি। ফেনটো মানে আমাৰ ইয়াত ৰ'ব ভল্টেজ বহুত কম, চাব ফেনৰ মানে কিবাটো হিচাপ কৰিব পাৰি আৰু, পংখাটো যি শ্ল' আছে ভল্টেজে নাই মানে আমাৰ ইয়াত। ৰ'ব বোলে ৰাতিপুৱা যেতিয়া শুই উঠোঁ উঠিবলৈ হয় ৰাতিপুৱা, তেতিয়া ইমান স্পীডত ফেনটো স্পীড হয় ঠাণ্ডা হৈ যায়, এতিয়া কিন্তু দিনত বতাহে নাই। ৰাইজসকল দেখিছে নহয় এয়া ফেনটো, ফেনৰ লগত মই বিচনী মাৰি আছোঁ, মানে ফেনৰ একো কাম নাই, এনেই এইটো নামতে ফেন, একো কামো চামত নাই, ফেনৰ কোনো দুখ নহয় আৰু, এইটো দুখ অকল আমাৰ ইয়াৰ কাৰেণ্টৰে আছে আৰু। ঠিক আছে, ৰাইজসকল বহুত গৰম আছে, মই অলপ মানে গাঁৱতে ঘূৰি আহোঁ আৰু। ঠিক আছে, আপোনালোকে চাই থাকিব অলপ, আমাৰ গাঁওখনটো দেখিছে বাৰু, হ'লেও মানে আজি মই ক'ত যাওঁ আপোনালোকক দেখাই আছে। ঠিক আছে, ঘৰত ভিতৰত দিনৰ ৰাতিপুৱাৰ পৰা সোমাই আছোঁ, অলপ বাহিৰত ওলাওঁগৈ। ঠিক আছে, ৰাইজসকল মই আহি গ'লোঁ মানে নেপালী বস্তিত, বেলেগ আমাৰ ঘৰৰ ওচৰৰ বস্তি আৰু, এয়া চব ৰাইজসকল ঘূৰি আছোঁ আৰু দেই, কাম বন নাই, এইকেইটাই কৰি থাকোঁ আৰু দিনত। এয়া মোৰ ইখিনিখিনি ভণ্টিহঁতেও আছে, কিন্তু ৰখ মানে সিহঁতে লুকুৱাই আছে যে সেইকাৰণে মোৰ হাঁহি উঠিছোঁ। ঠিক আছে, এতিয়া মানে সোমা বাইদেউহঁতৰ ঘৰত সোমাম, তাৰপাছত ঘৰত যাওঁগৈ, ৰাতি হৈ গ'ল বহুত খোজকাঢ়িলোঁ। ঠিক আছে, চাওক সোমা বাইদেউহঁতৰ ঘৰৰ ফুল এতিয়া বিচাৰিম দিয়ে নে নাই ঠিক নাই, এতিয়া মানে সোমাবা পুৰা কামত ব্যস্ত আছে, আমি ইয়াত বাহিৰত আছোঁ ৰাইজসকল, বহুত টাইম বহিলোঁ মানে ৰাতিও হ'ল, এতিয়া যাওঁগে মই ডিব্ৰুগড়ৰ ভনীয়েক শৰ্মা বাইদেউহঁতৰ ঘৰত, বহুত টাইম যাব দিয়া নাই, বহি আছোঁ। ঠিক আছে, ৰাতি হ'ল, আজি মোৰ ভিডিঅ'টো আপোনালোকক কেনেকুৱা লাগিছে কৈ দিব, ভাল লাগিছে যদি প্লিজ মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু লগতে শ্বেয়াৰো কৰি দিব। ঠিক আছে, মানে আকৌ মানে নতুন এটা ভিডিঅ'ত লগ পাম। ঠিক আছে, বাই বাই।